নমস্কাৰ দৰ্শকসকল, আজি কোমলীয়া পালেঙৰ লগত মাছৰ জোলৰ আঞ্জাখন ৰান্ধিছিলোঁ। তাৰে ভিডিঅ'টো প্ৰস্তুত কৰি আপোনালোকলৈ বুলি আগবঢ়াই দিছোঁ। আশা কৰিলোঁ আপোনালোকে শেষলৈকে চাব। অলপ কোমলীয়া পালেং শাক বাৰীৰ পৰা উঠাই লৈছোঁ। তাৰপিছত এইখিনি মই ভালদৰে বাছি ধুই লৈছোঁ আৰু ধুই লোৱা পালেংখিনি এতিয়া মই অলপ ৰাফলি কাটিছোঁ, একেবাৰে মিহিকৈ কটা নাই। যিহেতু পালেংখিনি কোমলীয়া হয়, ৰাফকৈ কাটিলেও ধুনীয়াকৈ গলি যাব। এয়া কাটি লোৱা কোমলীয়া পালেংখিনি আৰু ইয়াৰ পিছতে মই 4 পিচ চন্দা মাছ লৈছোঁ। পিঠি ফালৰ মাছ হয় আৰু ইয়াতে মই অলপ নিমখ আৰু অলপ হালধি ছটিয়াই সানি লৈছোঁ। তাৰপিছত মই মাছ 4 পিচ হাফ ফ্ৰাই কৰি ল'ম। মাছ 4 পিচ হাফ ফ্ৰাই কৰি কেৰাহীৰ পৰা মই এখন প্লেটত উঠাই ল'লোঁ আৰু একেখিনি তেলতে এটা আলু অলপ সৰুকৈ কাটি নিমখ আৰু হালধি সানি ফ্ৰাই কৰি লৈছোঁ। এয়া ফ্ৰাই কৰা আলুখিনি মই এই মাছৰ জোলখনত কেইফুটামান নহৰু দিম আৰু আধা ফাল পিঁয়াজ আৰু 2টা কেঁচা জলকীয়া দিবলৈ লৈছোঁ। ইয়াৰ বাহিৰে মই আৰু বিশেষ একো মছলা ইউজ নকৰোঁ। পিঁয়াজ, জলকীয়া আৰু নহৰু কেইফুটা কাটি মই এতিয়া সেই মাছ ফ্ৰাই কৰা তেলখিনিতে দি দিছোঁ। পিঁয়াজ নহৰুখিনি অলপ সময় ভজাৰ পিছত অলপ গোল্ডেন কালাৰ এটা আহিছে। এনে সময়তে মই পালেং শাকখিনি ইয়াত দি দিবলৈ লৈছোঁ আৰু পালেং শাকখিনি দি অলপ সময় মই ভাজি ল'ম। শাকবোৰ এনেদৰে অলপ সময় ভজাৰ পিছত শাকবোৰ অলপ গলিবলৈ লৈছে আৰু কেৰাহীত শাকৰ পৰিমাণটো কমি যোৱা যেন দেখা গৈছে। এনে সময়তে মই অলপ ইয়াতে হালধি যোগ কৰি দিছোঁ। তাৰপিছত মই প্ৰয়োজন অনুসৰি অলপ নিমখো যোগ কৰি দিবলৈ লৈছোঁ। ইয়াৰ পিছতে মই আগতে সৰু সৰুকৈ কাটি লোৱা এটা বিলাহী শাকখিনিৰ লগত মিলাই দিছোঁ আৰু হেতাৰে অলপ দেৰি লৰাই মিলাই লৈছোঁ। তাৰপিছত মই ঢাকন দি 2-3 মিনিটমান কম জুইতে এই বিলাহী আৰু শাকখিনি সিজাই ল'বলৈ লৈছোঁ। 3 মিনিটমান ঢাকন মাৰি কম জুইতে বিলাহী আৰু শাকখিনি সিজাই লোৱাৰ পিছত বিলাহীখিনি প্ৰায় সিজি গৈছে। এতিয়া মই ইয়াতে গৰম পানী ঢালি দিছোঁ। পানী আপোনালোকে নিজৰ আন্দাজত ঢালিব। মই জোলখন পাতলীয়াকৈ ৰাখিম, ঠিক সেই হিচাপত মই মোৰ আন্দাজমতে অলপ পানী ঢালি দিলোঁ আৰু এতিয়া ঢাকনখন মাৰি মই জুইকুৰা বহাই শাকখন অলপ উতলাই ল'ম। অলপ সময়ৰ পিছত মই ঢাকনখন দাঙি চেক কৰি চাইছোঁ, শাকখনৰ উতল আহিছে। এনেকুৱাতে মই ভাজি লোৱা আলুখিনি ইয়াতে মিলাই দিছোঁ আৰু লগতে মাছ 4 পিচো দি দিবলৈ লৈছোঁ। এয়া মাছ 4 পিচ মই ইয়াতে এতিয়া দি দিছোঁ আৰু ঢাকনখন মাৰি পুনৰ আঞ্জাখন উতলাই ল'বলৈ লৈছোঁ। 4 মিনিটমান এনেদৰে উতলাই লোৱাৰ পিছত এতিয়া মই এখন হেতাৰে মাছ কেইপিচ অলপ লুটিয়াই দিছোঁ আৰু আঞ্জাখনো অলপ লৰাই দিছোঁ। তাৰপিছত পুনৰ ঢাকনখন মাৰি আৰু অলপ সময় মই আঞ্জাখন উতলাই ল'বলৈ লৈছোঁ। আৰু 3 মিনিটমান কম জুইতে উতলাই লোৱাৰ পিছত এয়া মোৰ আঞ্জাখন হেতা এখনেৰে আঞ্জাখন অলপ মই লৰাই চাইছোঁ। মই আঞ্জাখনৰ জোলৰ পৰিমাণটো ইমানটো জোখতে ৰাখিম, গতিকে মই আঞ্জাখন এতিয়া জুইৰ পৰা নমাই লৈছোঁ। কোমলীয়া পালেঙৰ সৈতে মাছৰ জোলৰ আঞ্জাখনৰ ৰেচিপিটো আপোনালোকলৈ বুলি আগবঢ়ালোঁ। আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব আৰু মোৰ ভিডিঅ'বোৰ শেষলৈকে চোৱাৰ বাবে আপোনালোকলৈ ধন্যবাদ জনালোঁ।